হয় চাওঁতে চাওঁতে দুৰ্গা পূজা সমাগত মাজতে মাথোন কেইটা বাকী ইতিমধ্যে দেখা গৈছে সমগ্ৰ ৰাজ্যখনৰ লগতে গোচাইগাঁৱতো দুৰ্গা পূজা লৈ দুৰ্গা পূজা কমিটি বা সাধাৰণ ভক্তসকলৰ মাজত এক উখল মাখল পৰিৱেশ কিন্তু এই উখল মাখল পৰিৱেশৰ মাজতেই আহ ৰাজ্যখনত যি কিনকিনীয়া বৰষুণ কেইবাদিনৰ পৰা হৈ আছে ইয়াতে কিন্তু আগল আহুল লগাইছে কমিটি অনুৰোধ জনাইছো এই দুৰ্গা পূজা মণ্ডপস্থলীত আমি উপস্থিত আছো এয়া হল গোচাইগাঁও আহ চহৰৰ মাজমজিয়াত গোচাইগাঁও চাৰিআলি বাৰুৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজা কমিটিয়ে এইবিলাক কমলনাথ ক্লাব কাম লাইব্ৰেৰী প্ৰাংগণত এনেদৰে দুৰ্গা পূজা এইবুলি উদযাপন কৰিব আৰু এই দুৰ্গা পূজা যি মণ্ডপ সজাই থকা হৈছে সেয়া কিন্তু বৰষুণৰ কাৰণে অৰ্ধনিত হৈয়ে আছে বৰ্তমানলৈকে কাৰণ এই বৰষুণৰ কাৰণে এই কাম সময়মতে কৰিব পৰা নাই যাৰ কাৰণে অলপ হ'লেও অসুবিধাৰ সন্মুখীন হৈছে মই মোৰ সহযোগীক অনুৰোধ জনাইছোঁ এই মণ্ডপ দিশলৈ অৰ্ধ নিৰ্মিত মণ্ডপ আমি কথা পাতিব বিচাৰিম দূৰ্গা পূজা কমিটিৰ বিষয়ববীয়াসকল আছে তেখেতসকলৰ লগত কি ক'ব হয় নমস্কাৰ পোন প্ৰথমতে আমি সমূহ দেশবাসী তথা ৰাজ্যবাসীক আমাৰ গোসাঁইগাঁও চাৰিআলি বাৰুৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপন সমিতিৰ তৰফৰ পৰা শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ বা আমাৰ এইবেলি ছিয়াল্লিছ সংখ্যক এইখন দুৰ্গা পূজা আৰু মই শংকৰ চৌধুৰী এইখন দুৰ্গা পূজাৰ সভাপতি লগতে মোৰ সহযোগীসকল ইয়াত আছে আমাৰ বিভিন্ন বিষয়বাসকল সঁচাকেই বৰ মানে যিটো বতৰৰ বিধি পথালি কিছুদিন পূৰ্বে প্ৰচণ্ড ৰ'দ অসহনীয় গৰম আৰু তাৰপিছত নেৰানেপেৰা বৰষুণ আৰু গোটেই ৰাজ্য জুৰি যি বৰষুণৰ প্ৰকোপ চলি আছে ঠাই বিশেষে ইয়াৰ তীব্ৰতা কম বা বেছি প্ৰাবল্য আমাৰ গোচাইগাঁও তাৰ পৰা বাদ পৰি যোৱা নাই আমি দেখিছোঁ যোৱা এটা সপ্তাহ ধৰি ইয়াত বৰষুণে এক খুব মানে এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু তাতে পূজাৰ বতৰ আৰু মোৰ পিছফালে আমাৰ পিছফালে দেখিছে এইখন পেণ্ডেল পেণ্ডেলখন এতিয়াও আমি কমপ্লিট কৰি তুলিব পৰা নাই মাজতে আৰু তিনিটা দিন বাকী বৰষুণেই একমাত্ৰ ইয়াৰ কাৰণ বিধি পথালি দিয়া আৰু আমি য কথাই কৈ চেষ্টা চলাইছোঁ সন্মুখত এখন প্লাষ্টিকৰ তেনেকুৱা ব্যৱস্থা কৰি পেলাই আমাৰ যি কাৰিকৰসকলে কাম কৰি আছে কিন্তু সঁচাকেই মানে মান পেলাই পেলাইছে আৰু এটা জটিলতাৰ সৃষ্টি কৰিছে আৰু বতৰ বিজ্ঞান বিভাগৰ ফালৰ পৰা যি সতৰ্কীকৰণ জাৰি কৰিছে নৱমীলৈকে বৰষুণৰ প্ৰকোপ থাকিব স্থান বিশেষে আৰু সেই লৈয়ে মানুহৰ মাজত এক উৎকণ্ঠাৰো সৃষ্টি হৈছে এটা হেঁপাহৰ এই চাৰিটা দিন কেনেকৈ অতিক্ৰম কৰা যায় কিন্তু মূল কথাটো হৈছে পেণ্ডেল আমি এতিয়ালৈকে সাজু কৰিব পৰা নাই এই এনেকুৱা ধৰণে আপোনালোকে সময়মতে হয় সেয়াই এটা বহুত ডাঙৰ প্ৰশ্ন ইতিমধ্যে আমাৰ মাজত আহি পৰিছে আমাৰ যিসকল কাৰিকৰ তেওঁলোকেও যৎপৰণ অস্তি চেষ্টা কৰি আছে যদিও বৰষুণৰ অৱশ্যে তীব্ৰতা যোৱা দুদিনতকৈ আজি হ্ৰাস পাইছে তথাপিও এই মুহূৰ্ততো কিনকিনে বৰষুণ চলি আছে তথাপিও আমি চেষ্টা কৰিম কামখিনি কৰাৰ বাবে ন্যূনতম যিখিনি কৰিব লাগে আৰু তাৰ মাজতো আমি কিন্তু বা আমাৰ যিসকল ইয়াত মিস্ত্ৰী কলা কুশলে তেওঁলোকে কিন্তু তেওঁলোকৰ যি তৎপৰতা সেয়া তেওঁলোকে চলাই আছে কৰি আছে বৰষুণ ধন্যবাদ থাকিল হয় আমাৰ লগত এই বৰষুণৰ কাৰণে প্ৰব্লেম হৈ আছে আমাৰ অলপ হেৰি আছে পেণ্ডেলবিলাকত ঠিকমত বনাব পৰা নাই এতিয়াও কি দুৰ্গমাৰ ইচ্ছা আৰু

এনে ধর হয়ে থাকিলে ম্লান কৰিব নেকি দূৰ্গা পূজাৰ আনন্দ উৎসৱ কিন্তু এক ডাঙৰ প্ৰশ্ন হিচাপে থিয় হৈছে আৰু সেই পৰিৱেশ দেখুৱাবলৈ আমি আজি আপোনালোকক যত্ন কৰিলো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ কোড কড গুগল প্লে স্তৰতো পাব এই নিউজ এইটিন এপ